ক্ৰমাত গৰম হৈ পৰা পঞ্চায়ত নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনত আন সমষ্টিসমূহৰ দৰে বিহপুৰীয়া সমষ্টিটো প্ৰচাৰ তীব্ৰ হৈ পৰিছে। মুঠ চাৰিটা জিলা পৰিষদ সমষ্টিৰ লগতে তেৰটাকৈ পঞ্চায়তত এইবাৰ কংগ্ৰেছ দলে পুনৰ শাসন ঘূৰাই অনাৰ চেষ্টা অব্যাহত ৰাখিছে। বিশেষকৈ নাৰায়ণপুৰ জিলা পৰিষদৰ অন্তৰ্গত পূব নাৰায়ণপুৰ গাঁও পঞ্চায়তত আজি ভাৰতীয় কংগ্ৰেছ দলৰ নেতৃবৃন্দই নিৰ্বাচনী প্ৰচাৰৰ জৰিয়তে শাসকীয় বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰে। জিলা পৰিষদ এলেকাত ৰাইজৰ বিপুল সঁহাৰি, বিশেষকৈ মানে এই চৰকাৰটোৱে যোৱা আঢ়ৈটা বছৰত মানে ৰাজ্যৰ বিজেপি চৰকাৰটোৱে দুখীয়া ৰাইজক মূৰত যেনেকৈ মাধমাৰ সোধালে, বস্তুৰ দাম আকাশৰ পৰা তললৈ নমাই আনিম বুলি কোৱা বিজেপি চৰকাৰটোৱে তলৰ পৰা আকাশলৈ উঠাই নিলে, আৰু যিটো কংগ্ৰেছ চৰকাৰে দুখীয়াৰ লগত থকা চৰকাৰটোৱে অন্তত দুখীয়াৰ মাজত থাকি ৰাইজক যিখিনি সঁহাৰি জনালে, সেই সঁহাৰিখিনি আজি অনুভৱ কৰি আঢ়ৈটা বছৰে দিয়া শাস্তিৰ বিনিময়ত 5 তাৰিখে আমাৰ নাৰায়ণপুৰ জিলা পৰিষদ এলেকাৰ সাধাৰণ জনসাধাৰণে বিপুল ভোটেৰে কংগ্ৰেছ প্ৰতিনিধিসকলক বিজয় কৰিবলৈ আগবাঢ়ি আহিছে আৰু ৰাইজৰ বিপুল সঁহাৰি আমি লাভ কৰিছোঁ। আৰু আমি পূব নাৰায়ণপুৰ পঞ্চায়তৰ পৰা মই যিটো টিকেট গ্ৰহণ কৰিছোঁ, সেই গ্ৰহণ সম্পৰ্কে মই য'ত গৈছোঁ মই আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ দলৰ সম্পূৰ্ণ মানে সহায় সহযোগ পাইছোঁ। মানুহবিলাকৰ ওচৰত মই য'ত গৈছোঁ সহায় সহযোগ পাইছোঁ, আমি জিকিম। আৰু য'তেই হওক আমি আমাৰ এইবাৰ পঞ্চায়তখন আমাৰ অসমৰ পঞ্চায়ত দখলতে প্ৰতিটো পঞ্চায়তত আমি কংগ্ৰেছৰ দখলত আহিব বুলি মোৰ দৃঢ় বিশ্বাস, আৰু আহিবই। মোক সকলো ৰাইজে মোক সহায় সহযোগ কৰিব আৰু কৰি যাব বুলি মোক আশা দিছে। নাৰায়ণপুৰৰ পৰা গোপাল গোৱালা, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।